News18 Assam North Eastor Facebook aru YouTube aru yahu sepun poti ekhon prosar studiot moi pranchal. America Juktorastor Rastropoti nirbachon homagoto. Efale Donald Trump, anfale Kamala Harris. Duigraki prarthir majot eta tibro juj solise aru itimodhei prosar sabha somuhot duigraki prarthie nijor hopokkhe mot prokash korise. Kintu সেই সময়তে বিশ্বৰ আন এটা কোণত অৱস্থিত ইজৰাইল যি ইজৰাইল বৰ্তমান যুদ্ধত জৰ্জৰিত সেই ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে পুনপতিয়াকৈ আমেৰিকাৰ ৰাষ্ট্ৰপতি কোন হ'ব লাগে সেই মত আগবঢ়াইছে বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে তেওঁ হেনু আমেৰিকাৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি হিচাপে পুনৰ ডনাল্ড ট্ৰাম্পকে বিচাৰে এটা সময়ৰ ৰাষ্ট্ৰপতি আমেৰিকাৰ আৰু বিগত নিৰ্বাচনত তেওঁ পৰাজয় হৈছিল আকৌ ডনাল্ড ট্ৰাম্পক বিচাৰিবলৈ উদ্দেশ কৰিছে যি সময়ত ইজৰাইল যুদ্ধ জৰ্জৰিত ইজৰাইলৰ বিৰুদ্ধে ইৰানে আক্ৰমণ কৰিছে হিজবুল্লাহ আক্ৰমণ কৰিছে প্ৰতি আক্ৰমণ ইজৰাইলেও কৰিছে ইজৰাইলেও ইয়েমেনত আক্ৰমণ চলাইছে লগতে হিজবুল্লাহৰ বিৰুদ্ধে লেবাননত আক্ৰমণ চলাইছে পেলেষ্টাইনৰ উগ্ৰপন্থী সংগঠন হামাছৰ বিৰুদ্ধে গাজাত আক্ৰমণ চলাইছে ইৰানত হোখৰিনা এয়াৰ ষ্ট্ৰাইক কৰিলে আৰু তাৰ মাজতে বেঞ্জামিন নেতানিয়াহুৰ এইখিনি বক্তব্য যথেষ্ট গুৰুত্বপূৰ্ণ আনফালে আকৌ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধখন আছে এই সকলো পৰিস্থিতিৰ মাজত বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে ডনাল্ড ট্ৰাম্পকে তেওঁ পৰৱৰ্তী ৰাষ্ট্ৰপতি হিচাপে বিচাৰে আমেৰিকা যুক্তৰাষ্ট্ৰৰ কাৰণ ডনাল্ড ট্ৰাম্পে যেতিয়া ৰাষ্ট্ৰপতি হিচাপে শাসনভাৰ গ্ৰহণ কৰি আছিল সেই সময়ছোৱাত হেনু ইজৰাইলক সমৰ্থন কৰিছিল আৰু ইজৰাইলক সমৰ্থন কৰা নেতা তেওঁলোকৰ ভাল লাগে আৰু স্বাভাৱিকতেই প্ৰতিটো ৰাজনৈতিক দলৰে বা প্ৰতিখন ৰাষ্ট্ৰৰে নেতা যেতিয়া অন্য দেশৰ ৰাষ্ট্ৰনেতাই সমৰ্থন কৰিব তেতিয়াহ'লে তেওঁৰ সমৰ্থনত বক্তব্য আগবঢ়ায় আৰু সেইটোৱে কৰিছে বেঞ্জামিন নেতানিয়াহুৱে উল্লেখযোগ্য যে এইকেইদিন নিৰ্বাচনী প্ৰচাৰ সভাসমূহত ডনাল্ড ট্ৰাম্পে কি কৈ ফুৰিছে জানেনে ডনাল্ড ট্ৰাম্পে কৈ ফুৰিছে ইজৰাইলে ইৰানৰ পাৰমাণৱিক ঘাটিত আক্ৰমণ চলাব লাগে সেইটোৰ বাবেও বেঞ্জামিন নেতানিয়াহুৱে এতিয়া ডনাল্ড ট্ৰাম্পক সমৰ্থন কৰি দিছে কাৰণ ডনাল্ড ট্ৰাম্পে নিৰ্বাচনী প্ৰচাৰ সভাতেই উদাত্ত কণ্ঠৰে কৈ আছে যে ইজৰাইলে ইৰানৰ যিবোৰ পাৰমাণৱিক অস্ত্ৰৰ ঘাটি আছে তাত আক্ৰমণ চলাব লাগে আৰু লগতে ডনাল্ড ট্ৰাম্পে এটা কথাও বিভিন্ন সময়ত কোৱা আমি শুনিছোঁ যে যদি তেওঁ আমেৰিকাৰ ৰাষ্ট্ৰপতি হৈ থাকিলহেঁতেন তেনেহ'লে হামাছে কেতিয়াও ইজৰাইলক আক্ৰমণ কৰিব নোৱাৰিলেহেঁতেন যি হামাছে ইজৰাইলক আক্ৰমণ সংঘটিত কৰিছিল আপোনালোকৰ সকলোৰে মনত আছে যে আক্ৰমণৰ ঘটনাক্ৰম হৈছিল এই অক্টোবৰতে ইতিমধ্যে এবছৰ হৈছে সেই আক্ৰমণ সংঘটিত কৰা হৈছিল হামাছৰ তৰফৰ পৰা যদি ডনাল্ড ট্ৰাম্প ৰাষ্ট্ৰপতি হৈ থাকিলেহেঁতেন আমেৰিকা যুক্তৰাষ্ট্ৰৰ সেইটো হ'বলৈ নিদিলেহেঁতেন আৰু এই যি মধ্যপ্ৰাচ্যৰ পৰিস্থিতি বা পশ্চিম এছিয়াৰ পৰিস্থিতি সেই পৰিস্থিতিও ডনাল্ড ট্ৰাম্পে নিয়ন্ত্ৰণত ৰাখিব পাৰিলেহেঁতেন আনকি ইজৰাইলক আলোচনাৰ মেজলৈ আনি বাকী যিবোৰ মধ্যপ্ৰাচ্যৰ ৰাষ্ট্ৰ আছে বা পশ্চিম এছিয়াৰ ৰাষ্ট্ৰ আছে প্ৰতিগৰাকী ৰাষ্ট্ৰনেতাক ডনাল্ড ট্ৰাম্পে আলোচনাৰ মেজলৈ আনিব পাৰিলেহেঁতেন ডনাল্ড ট্ৰাম্পে নিজে দাবী কৰি আছে সেইবাবে বেঞ্জামিন নেতানিয়াহু প্ৰতিয়ন গৈছে আৰু ইয়াৰ পূৰ্বেও বেঞ্জামিন নেতানিয়াহুৰ সৈতে যিহেতু ডনাল্ড ট্ৰাম্পৰ এটা সু সম্পৰ্ক আছে বুলি সকলোৱে জানেই আৰু ইতিমধ্যেই বেঞ্জামিন নেতানিয়াহুৱে ডনাল্ড ট্ৰাম্পক আনকি সাক্ষাতো কৰিছিলগৈ কিছুদিন পূৰ্বে আৰু সেই সময়ছোৱাতো তেওঁলোকৰ মুখত হাঁহি দেখিবলৈ পোৱা গৈছিল তেওঁলোকৰ এটা যে বৰ ভাল মধুৰ সম্পৰ্ক আছে সেইটো তেতিয়াই প্ৰতীয়মান হৈছিল মানে পোনপটীয়াকৈ বেঞ্জামিন নেতানিয়াহুৱে এতিয়া সমৰ্থন কৰিছে ডনাল্ড ট্ৰাম্পক আৰু আমেৰিকা যুক্তৰাষ্ট্ৰত বহুসংখ্যক ইহুদী লোক বাস কৰে আপোনালোকে জানে মেটাৰ যদি আমি স্বত্বাধিকাৰৰ কথা কওঁ তেওঁ ইহুদীয়ে হয় এইফালে ইউটিউবৰ স্বত্বাধিকাৰ বা গুগলৰ এই সামগ্ৰিক কাম কাজবোৰ চোৱা ব্যক্তিসকল ইহুদী হয় আৰু এনেধৰণৰ বহু লোক আছে ধনী ধনী ধনাঢ্য ব্যক্তি আমেৰিকা যুক্তৰাষ্ট্ৰৰ যিসকলে বহু ছ'চিয়েল মিডিয়া নিয়ন্ত্ৰণ কৰে আন বহু ক্ষেত্ৰ নিয়ন্ত্ৰণ কৰে সেই লোকসকল ইহুদীয়ে হয় আৰু সাধাৰণতে ইহুদীসকলক খুব চোকা বুলি কোৱা হয় তেওঁলোকৰ ব্ৰেইন খুব চলে বুলি কোৱা হয় আৰু সেই ইহুদী লোকসকলেৰে আমেৰিকা ভৰি আছে আৰু সেয়েহে যেতিয়া বেঞ্জামিন নেতানিয়াহুৱে সেই ৰাষ্ট্ৰখনৰ কোন ৰাষ্ট্ৰপতি হ'ব লাগে বুলি মত আগবঢ়াই দিছে স্বাভাৱিকতে এই নিৰ্বাচনত ই প্ৰভাৱ পেলাব আৰু ডনাল্ড ট্ৰাম্পৰ সপক্ষত এটা জোৱাৰ আনিবলৈ সক্ষম হ'ব কাৰণ বহু কোটি লোক বাস কৰে বহু কোটি ইহুদী লোকে বাস কৰে আমেৰিকা যুক্তৰাষ্ট্ৰত আৰু প্ৰত্যক্ষভাৱে আমেৰিকা যুক্তৰাষ্ট্ৰত যদি ৰাষ্ট্ৰপতি হিচাপে ডনাল্ড ট্ৰাম্প নিৰ্বাচিত হয় তেনেহ'লে ইজৰাইলৰ বাবে আগন্তুক দিনবোৰতো বহু অনুকূল হ'ব এই যুদ্ধখনৰ ক্ষেত্ৰত বিশেষকৈ ইজৰাইলৰ ওপৰত যি এটা চাপ বহুৱাই ৰাখিছে এই মধ্যপ্ৰাচ্যৰ দেশবোৰে সেই চাপ আঁতৰোৱাৰ ক্ষেত্ৰত বিশেষ উদগনি
যোগাব বুলি আশা কৰিছে হয়তো বেঞ্জামিন নেতান্যাহুৱে। কাৰণ এইবাৰ আমি যুদ্ধত দেখিবলৈ পালোঁ, ইজৰাইলে যেতিয়া সিদিনাখন ইৰাণত আক্ৰমণ সংঘটিত কৰিলে, সেই আক্ৰমণকাৰীত কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰই তেওঁলোকক সংগ দিয়া নাছিল। আনকি আমেৰিকা যুক্তৰাষ্ট্ৰই এটা বিজ্ঞপ্তিৰ যোগেৰে এইটোও ক'লে যে এই আক্ৰমণটোত আমি ইজৰাইলৰ লগত নাই, কেৱল যুদ্ধ জাহাজ বা আন কেতবোৰ সামগ্ৰী আমেৰিকাই মজুত ৰাখিছিল, কিন্তু যুদ্ধত প্ৰত্যক্ষভাৱে আমেৰিকা জড়িত হোৱা নাই। কেৱলমাত্ৰ ইয়েমেনত থকা হুথি বিদ্ৰোহী, কাৰণ সেই হুথি বিদ্ৰোহীয়ে আমেৰিকা যুক্তৰাষ্ট্ৰৰ দুখনকৈ নৌসেনাবাহিনীৰ জাহাজ ডুবাইছিল বোমা ফুটাই, সেয়েহে হুথি বিদ্ৰোহীৰ বিৰুদ্ধে আমেৰিকাই একপক্ষীয়ভাৱে যুদ্ধখন লাগিলে আৰু হুথি বিদ্ৰোহীৰ ঘাটিত বোম পেলালে, কিন্তু তাৰ বাহিৰে ইজৰাইলক এবাৰো সমৰ্থন কৰা নাই। মানে বৰ্তমানৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ চৰকাৰখনে এটা বিশেষ পৰিকল্পনা লৈ, এটা বিশেষ নীতি লৈ আগবাঢ়িছে তেওঁলোকে এই যুদ্ধখনত প্ৰত্যক্ষভাৱে জড়িত নোহোৱাৰ। কাৰণ আমেৰিকা যুক্তৰাষ্ট্ৰই বহু ক্ষেত্ৰত বাণিজ্য বা আন আন দিশেৰে বিষয়বোৰ চায়, আৰু যুদ্ধখনত যদি ইজৰাইলৰ সম্পূৰ্ণ সহযোগিতাত আমেৰিকা থাকিলেহেঁতেন, আমেৰিকা যুক্তৰাষ্ট্ৰৰ বাবেও বাণিজ্য বা অৰ্থনৈতিক দিশত বহুখিনি সংকট আহি পৰিলহেঁতেন। সেয়েহে আমেৰিকাই একেবাৰে আঁতৰি দিলে, আৰু তাৰ বিপৰীতে এতিয়া ডনাল্ড ট্ৰাম্প আহিলে কিন্তু সেই আমেৰিকাৰ স্থিতিটো বেলেগ হ'ব। এতিয়াৰ চৰকাৰতকৈ ডনাল্ড ট্ৰাম্প আহিলে সম্পূৰ্ণৰূপে ইজৰাইলৰ পক্ষত থিয় দিয়াৰ সম্ভাৱনা আছে, সেয়েহে বেঞ্জামিন নেতান্যাহুৱে ডনাল্ড ট্ৰাম্পকেই পৰৱৰ্তী আমেৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে বিচাৰে। এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আমি পৰৱৰ্তী সময়তো এনেধৰণৰ বহু পোনপটীয়া সম্প্ৰচাৰ আনি থাকিম। চাই থাকক নিউজ18 অসম।